অসমৰ খিলঞ্জীয়াৰ প্ৰাধান্য থকা অঞ্চলত ৰাহুল গান্ধীৰ ভাৰত জোড়ো ন্যায় যাত্ৰাই মুঠেই সঁহাৰি পোৱা নাছিল। নগালেণ্ডৰ পৰা এই যাত্ৰা আহি আমগুৰিৰ হালুৱাটিং চাহ বাগিচাত যেতিয়া সভাৰ আয়োজন কৰিছিল, সেই সভা দেখি কংগ্ৰেছৰ নেতৃত্ব ক্ষুণ্ণ হৈ পৰিছিল। কিন্তু সভাত উপস্থিত হোৱা লোকৰ সংখ্যা আছিল খুব বেছি 1200। কিন্তু ৰাহুল গান্ধীৰ বাবে বেয়া খবৰ, ৰাহুল গান্ধীৰ এই যাত্ৰাক ধৰ্মীয় সংখ্যালঘুৱে আদৰি লোৱা আশা কৰা হৈছিল। লখিমপুৰ পাৰ হৈ নাওবৈচা অঞ্চল পোৱাৰ লগে লগে ৰাহুল গান্ধীৰ ৰেলীত ব্যাপক আৰু ধৰ্মীয় মুছলমান আগবাঢ়ি আহিল। কিন্তু কাৰ্যত সেয়া নাহিল। এইবাৰ এই ৰেলীটোলৈ মন কৰক, এটা প্ৰচণ্ড ৰেলী। এই ৰেলীত বৃহৎ সংখ্যক ধৰ্মীয় মুছলমান পুৰুষ আৰু মহিলাই ভাগ লৈছে। এওঁলোকে চিঞৰি চিঞৰি শ্লোগান দিছে। এই ৰেলীত অংশগ্ৰহণ কৰা লোকসকলক আপুনি যদিহে ৰাহুল গান্ধীৰ ৰেলীত ভাগ ল'বলৈ অহা বুলি ভাবিছে, তেনেহ'লে ভুল কৰিছে। লখিমপুৰত ৰাহুল গান্ধীৰ ৰেলীৰ সময়ত আন এক বৃহৎ ৰেলী, ৰেলীত ভাগ লৈছে মুছলমান পুৰুষ আৰু মহিলাই। ৰাহুলৰ সপক্ষে এই ৰেলী নহয়, বৰঞ্চ বিধায়ক ভৰত নৰৰ বিৰুদ্ধে এই ৰেলী। নাওবৈচাবাসীয়ে ৰাহুলৰ পৰা ন্যায় বিচাৰি উলিয়াইছে এই ৰেলী। নাওবৈচা সমষ্টিৰ কংগ্ৰেছ বিধায়ক ভৰত নৰ সমষ্টিলৈ নাহে। সমষ্টিৰ উন্নয়নৰ বাবে মুঠেই গুৰুত্ব নিদিয়ে ভৰত নৰ। সমষ্টিৰ বাট পথৰ অৱস্থা অতিকৈ শোচনীয়। এনে অৱস্থাত সমষ্টিৰ ধৰ্মীয় সংখ্যালঘু পুৰুষ মহিলাক লৈ আমচুৰ ফালৰ পৰা এই সমদল উলিওৱা হয়। এই সমদলে ৰাহুল গান্ধীক সাক্ষাৎ কৰাৰ কথা আছিল। হয়তো এই সমদলৰ বিষয়ে জানি ৰাহুল গান্ধীৰ কনভয় সোনকালে পাৰ হৈ গ'ল অঞ্চলটোৰ আগেৰে। ৰাহুল গান্ধীক এওঁলোকে সাক্ষাৎ কৰিব নোৱাৰিলে। আমি বৰতন্দ্ৰ নৰে আমাক যি প্ৰতাৰণা কৰিছে, প্ৰতাৰণাৰ বিৰুদ্ধে ৰাইজে স্বতঃস্ফূৰ্তিভাৱে ওলাই আহিছে। গতিকে যি আস্থা দিছিলে ৰাস্তা ঘাট বনাই দিব, এইবিলাক ৰাস্তা ঘাট বনাই দিয়া নাই। আৰু ৰাহুল গান্ধীয়ে ন্যায় যাত্ৰা কৰিছে, গতিকে নাওবৈচা সমষ্টিত ন্যায় যাত্ৰাটো দিলক, যিটো মানে ন্যায় দিলক। গতিকে ৰাহুল গান্ধীক কৈছোঁ যে ভৰত নৰক ৰিজাইন দিয়ে, নতুনকৈ পুনৰ নিৰ্বাচন হ'ব লাগে। এনেকুৱা অকৰ্মণ্য বিধায়ক আমাৰ দৰকাৰ নাই। ৰাস্তা ঘাট যদি ভাল হয়, মানুহে যাতায়াত কৰি মানে জীয়াই থকাৰ আনন্দ বাঢ়ে। গতিকে ভৰত নৰ আমাৰ আনন্দকাৰী লৈ গৈছে। প্ৰতিশ্ৰুতি দিছিল এই মিছা প্ৰতিশ্ৰুতি, আৰু তেওঁ অন্যায়ভাৱে নাওবৈচা সমষ্টিৰ সংখ্যালঘু জনসাধাৰণক কৰা প্ৰতাৰণাৰ বিৰুদ্ধে ন্যায় বিচাৰি আজি স্বতঃস্ফূৰ্তভাৱে হাজাৰ হাজাৰ জনসাধাৰণ ওলাই আহিছে। দেখা গৈছিল ৰাহুল গান্ধীৰ ৰেলীত ভাগ লোৱা লোকতকৈ ভৰত নৰহৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ অহা ৰেলীত ভাগ লোৱা লোকৰ সংখ্যা আছিল অধিক। ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিল ৰাহুল গান্ধীৰ যাত্ৰাত মুছলমান মহিলাসকলেও অৱজ্ঞা কৰিব। প্ৰশ্ন হৈছে কাৰ্যত সেয়া সত্য প্ৰমাণিত হৈছে নেকি? ব্যুৰো ৰিপৰ্ট, এন বি নিউজ।